মানিলে পুনি মুখ্যমন্ত্ৰী নবীন পট্টনা গতকা কোভিড পৰিস্থিতি সম্পৰ্কৰে সমীক্ষা কৰি ଏହି ଅବସରରେ ମୁଖ୍ୟମନ୍ତ୍ରୀ କହିଛନ୍ତି ଯେ ଆମେରିକା ଠାରୁ ଆରମ୍ଭ କରି କେରଳ ପର୍ଯ୍ୟନ୍ତ ବିଭିନ୍ନ ସ୍ଥାନରେ କରୋନା ସଂକ୍ରମଣ ବଢିବା ଚିନ୍ତାଜନକ ହୋଇଛି ତେଣୁ ଏ ପରିସ୍ଥିତିରେ ଆମକୁ ସମ୍ଭାବ୍ୟ ତୃତୀୟ ଲହର ଠାରୁ ନିରାପଦ ରହିବାକୁ ହେଲେ କୋଭିଡ ନିୟମକୁ କଡ଼ାକଡ଼ି ଭାବରେ ପାଳନ କରିବାକୁ ହେବ ଏଥିରେ ସାମାନ୍ୟ ଅବହେଳା ସମସ୍ତିଙ୍କ ପାଇଁ ବିପଦର କାରଣ ହୋଇପାରେ ବୋଲି ମୁଖ୍ୟମନ୍ତ୍ରୀ ସତର୍କ କରାଇଛନ୍ତି কোভিড আচৰণ বিধি হেঁচি কোভিড বিৰুদ্ধে লাগে সবুঠা শক্তিশালী অস্ত্ৰ বুলি বৰ্ণনা কৰি মুখ্যমন্ত্ৰী কৈছিল যে ইয়াৰ উপযুক্ত পালন সমষ্ট গুৰুত্বপূৰ্ণ অটে মুখ্যমন্ত্ৰী কহিলে যে পিলা মানে এপৰ্যন্ত টীকা তুমি আমাক অধিক সতৰ্ক ৰূপ কোভিড নিম পালন অৱহেল যদি দৃষ্টিটো আছে তাৰ অনুষ্ঠানৰ মুখ্য দায়ী ৰখ্যমন্ত্ৰী সতৰ্ক কৰ

নিমিত ভাৱে টেষ্টিং জাৰি ৰখিব মুখ্যমন্ত্ৰী পৰামৰ্শ দিম মুখ্যমন্ত্ৰী কৈছিল যে এবাৰ কেমী ভিতৰত সংক্ৰমণ নজৰ কু আছোঁ তে উভয়ৰকাৰী বেচৰকাৰী ক্ষেত্ৰৰে কাম কৰাৰ স্বাস্থ্যকৰ্মী নমুনা সংগ্ৰহ কৰাৰ টিম মানুহ কোভিড নিিয়ম সম্পৰ্কৰে বাৰম্বাৰ সচেতন কৰাৰ মুখ্যমন্ত্ৰী পৰামৰ্শ ডেল্টা ভাৰিয় অধিক সংক্ৰমণ কৰাৰ মাইক্ৰণ্টেনমেণ্ট জোন কৰি নিৰন্তৰ

সংক্ৰমণ বৃদ্ধি ৰ উদাহৰণ দি পাৰ্বণ সময়ৰ সমষ্টি অধিক সতৰ্ক কৰাৰ মুখ্যমন্ত্ৰী পৰামৰ্শ দিম তাৰ পিছতিৰ গুৰুত্বপূৰ্ণ উপলব্ধি কৰিবদ্বাৰা আমি ভৱিষ্যতলৈ লকডাউন কু এডাই পাৰিবা লোকৰ আৰ্থিক অৱস্থা ক্ষতি হ'ব নাহ বুলি ঘোষণাৰে কৈছে কৰনাৰ বিপদ সম্পূৰ্ণভাৱে আম উপ টলি নাই যদি আৱশ্যক নাই তাৰপিছত ঘৰু বাহু নাই যদি বাহিৰা যাওঁ মাস্ক চানিটাইজৰ ব্যৱহাৰ কৰো এইপৰিথম পাইপৰা যোহু দেখা ভিডিঅ' সৈতে নমস্কাৰ